আপোনালোকক মই মোৰ মনৰ অনুভৱ কিছুমান ক'বলৈ বিচাৰিম। বহুত দিনৰ পৰা মোৰ মন আজি ৰুমৰ ভিতৰতে অলপ স্পেচিয়েল কৰিম বুলি ভাবিছোঁ। গতিকে হেল্ল' গাইছ, এতিয়া গুড মৰ্ণিং বুলি ক'ম নে গুড ইভিনিং বুলি ক'ম নে, এতিয়া 12টা বাজিবলৈ আছে আৰু 10 মিনিট বাকী। আৰু বহুত দিন ভিডিঅ' বনোৱা নাই, সেইকাৰণে ভাবিলোঁ আপোনালোকক আপডেটবিলাক অলপ দিওঁ বুলি। কাৰণ ভিডিঅ' নবনোৱা কাৰণ এইটোৱে যে এতিয়া ডিউটিত আছোঁ, গম পাইছেই, আৰু বহুত ভাগৰ লাগে, এডিট চেডিট কৰিবলৈ মন নাযায়, অকল শুবলৈ মন যায়। তো হ'লেও আপোনালোকৰ কাৰণে এটা ভিডিঅ' লৈ আহিছোঁ নতুনকৈ। সেইকাৰণে আপোনালোকে আৰম্ভণিৰ পৰা শেষৰলৈকে চাই থাকিব। বহুত কষ্টৰে ভিডিঅ'বিলাক বনাওঁ ডিউটিত থাকিলে মানে। গতিকে আৰম্ভ কৰি দিওঁ নে কি কয়? কালি ভিডিঅ'টোৰ সফল সমাপ্তি কৰিব নোৱাৰিলোঁ, মানে ভিডিঅ'ই বনাব নোৱাৰিলোঁ, কাৰণ ইমানেই কাম ওলাই গ'ল পটককৈ, মানে ফোনটো চুবলৈ সময় পোৱা নগ'ল। গতিকে আজি ৱেল্ডাৰ ৱৰ্কশ্বপৰ পৰা ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। কিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু এইফালে চাহ আহি গ'ল, মানে প্ৰায় 2টাই বাজিলে আৰু তেতিয়াৰ পৰা ভিডিঅ' আৰু প্ৰায় এতিয়া চাহটো আগতে দিলে আমাক। আৰু আপোনালোকে ভাবিব পাৰে মই কাম চাম নকৰাকৈ ভিডিঅ' বনাইছোঁ বুলি, নহয়। মানে আমাৰ কেণ্টিনৰ ওচৰতে মানে ৱেল্ডাৰ ৱৰ্কশ্বপটোৰ ওচৰতে আজি কাম হৈছে, সেইকাৰণে অলপ সময় পাইছোঁ। গতিকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। আজি বনি আছে আমাৰ চাওমিন। তো চাওমিন বনাই দিব, কাৰণ এতিয়া 2টা বাজিলে, 2টা বজাত আমাক নাস্তা এটা দিয়ে আৰু লগোৱা আহাৰ এটা। কাৰণ গোটেই ৰাতি কাম কৰি থাকিলে আমাৰ ভোকো লাগে। আৰু এইফালে দেখিছে ৰেডি কৰি দিছোঁ, আলু চালু এইফালে চব্জিবিলাক ৰেডি কৰি দিছে। আৰু অলপ দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক। আপোনালোকে হয়তো বিশ্বাস কৰিছে বুলি ভাবিব, সেইকাৰণে আপোনালোকক সময়টো দেখাইছোঁ। এয়া চাওক, 2:50 2:50 হৈছে, মানে 3টাই বজিবলৈ হ'লগৈ। আৰু আমি কেনেদৰে অলপো আমি কেতিয়াবা বহিবলৈও নাপাওঁ, তেনেকৈ কাম কৰি যাওঁ আমি, দেখিছে। আৰু আজি কামৰ মাজতে মোৰ মনৰ এটা ভাৱ প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছোঁ যে প্ৰায়বিলাক কনষ্ট্ৰাকশ্যন ছাইডৰে প্ৰায় ভিডিঅ'বিলাকত আপোনালোকে দেখে কেনেকুৱা ধৰণৰ কিমান কষ্ট কৰে। কিন্তু আমাৰ ডিলিং ছেক্টৰটো কিমান কষ্ট কৰি এজন শ্ৰমিকে আমাৰ দেশখনৰ অৰ্থনৈতিক বিভাগটো যে টনকিয়াল কৰাৰ ক্ষেত্ৰত কিমানখিনি অৰিহণা আছে, তাকে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। কিমান কষ্ট কৰিব লাগে, চ' সেইখিনি অলপ দেখাবলৈ চেষ্টা কৰোঁ। সেইকাৰণে ভিডিঅ'বিলাক মই বনাওঁ। আৰু যদি ইয়াতে মোৰ কিবা যদি ভুল ভ্ৰান্তি হয় আপোনালোকে ক্ষমা কৰি দিব। আৰু এয়া দেখিছে, এতিয়া বাজিলে 4:30 হ'লগৈ। আৰু আমি এনেদৰে কাম কৰি দিনক ৰাতিক দিন কৰি দিওঁ, দেখিছে। 1 hour later. আজি আমাৰ ৰুমতে আৰু
খানাটো বনিছে মানে বনাইছোঁ আৰু স্পেচিয়েলকৈ নিজে হাঁহ মাংসৰ লগত বনাব আৰু আজি আৰু এতিয়া ডিউটিৰ পৰা আহিলোঁ ডিউটিৰ পৰা আহি মেলি গা ধুই ৰ'দত অলপ ৰৈছোঁ আৰু ভিডিঅ'টো যদি বনাওঁতে কিবা ভুল ভ্ৰান্তি হয় তেতিয়াহ'লে আপোনালোকে ক্ষমা কৰি দিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি দিব লগ পাম অন্য এটা ভিডিঅ'ত জয় অসম লগ পাম